এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিত শৰ্মাৰ সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল উদুলি মুদুলি হ'ব তাৰালাংছৰ বাকৰি, আনহাতে ৰহাত কলং নদীৰ গৰাখহনীয়া কামৰ পৰিদৰ্শন কৰিলে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই। এতিয়া বিতং বাতৰি, উদুলি মুদুলি হ'ব তাৰালাংছৰ বাকৰি, মুখৰিত হ'ব চেংটি চেংচ, পংচি কেৱুট, হাঁচা কেকান, নিমজ কেৰুংৰে। প্ৰত্যেক বছৰৰ দৰে এইবাৰ কৰোণা মহামাৰীৰ দ্বিতীয় ঢৌৰ বাবে 15 ফেব্ৰুৱাৰীত অনুষ্ঠিত নহ'ল কাৰ্বি মহোৎসৱ তাৰালাংছত। চৰকাৰৰ এছঅপিৰ শিথিলতাৰ বাবে এইবাৰ 1 মাৰ্চৰ 5 মাৰ্চলৈ অনুষ্ঠিত হ'ব কাৰ্বি যুৱ মহোৎসৱ। 1,50,00,000 টকাৰ বাজেটৰ অনুষ্ঠিত হ'ব লগা যুৱ মহোৎসৱটিৰ প্ৰস্তুতি ইতিমধ্যে ত্বৰান্বিত কৰি তুলিছে কাৰ্বি কালচাৰেল ছ'চাইটিয়ে। এইবাৰ মহোৎসৱত কাৰ্বি আংলঙৰ বিভিন্ন প্ৰান্তৰ উপৰিও অসমৰ অন্যান্য জিলাৰ 30টা মাণ্ডলিক সমিতিয়ে অংশগ্ৰহণ কৰি অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিবলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। কাৰ্বি কালচাৰেল ছ'চাইটিৰ অধ্যক্ষ সাংবাদিকসকলে জনায় যে ৪৮তম কাৰ্বি যুৱ মহোৎসৱৰ কাম 90% সম্পূৰ্ণ হৈছেহি আৰু অহা দুদিনৰ ভিতৰত বাকী 10% সম্পূৰ্ণ হ'ব। এইবাবৰে মুখ্য আকৰ্ষণ হ'ব কণমানি ল'ৰা ছোৱালীৰ বাবে টয় ট্ৰেইন বুলি তেওঁ মন্তব্য কৰে। কাৰ্বি যুৱ মহোৎসৱৰ এইবাৰৰ ক্লছিং চেৰেমনিত অসমৰ মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাক আমন্ত্ৰণ কৰা হৈছে আৰু তেওঁ আহিব বুলি সঁহাৰি জনাইছে। গতিকে এইবাৰ 5,000তকৈ অধিক শিল্পীয়ে অংশগ্ৰহণ কৰিব আৰু এইবাৰ আমি মুখ্য অতিথি হিচাপে অহা 5 তাৰিখে আমি আমন্ত্ৰণ কৰিছোঁ মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। আৰু ইতিমধ্যে তেওঁলোকে তেওঁ উপস্থিত থকাৰ এটা আমাক আশা দিছে আৰু আমি আশা ৰাখিছোঁ তেখেতে উপস্থিত থাকিব। গতিকে এইবাৰ 48তম কাৰ্বি যুৱ মহোৎসৱ
আমাৰ যি খৰচ কৰি যিটো খৰচ কৰিবলগীয়া আমাৰ যিটো বাজেট সেই বাজেট প্ৰায় 1,50,00,000 আমি ধাৰ্য কৰা হৈছে আৰু ইতিমধ্যে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল ফালৰ পৰা আমাক 1,00,00,000 তেওঁলোকে যিটো অনুদান দিছে 1,00,00,000ৰ ভিতৰত 15,00,000 যোৱা আমাৰ জেনেৰেল কাৰ্বি ফেচিলিটিৰ আমি খৰচ কৰা হৈছে বাকী 85,00,000 ইতিমধ্যে আমাক ৰিলিজ কৰা হৈছে ইয়াৰ উপৰিও কাৰ্বি আংলঙৰ বিভিন্ন ডিপাৰ্টমেণ্টত যিবিলাক চাকৰি কৰিছে তেওঁলোকৰ এদিনীয়া যিটো দৰমহা বেচিক 1D বেচিক পে তেওঁলোকে আমাক অনুদান দিব আৰু তাৰপিছত কিছুমান আমাৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ সহায় হৈছে নজৰে আমি সময়মতে আমি যিখিনি বাজেট সেই বাজেট আমি সম্পূৰ্ণ কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ প্ৰত্যেক বছৰ যেনেকৈ যেনেকৈ আছে তেনেকৈয়ে থাকিব কিন্তু এটা কথা হৈছে আমি এবাৰ বিশেষকৈ আমাৰ আপোনালোকে দেখিছে যে এবাৰ চিলড্ৰেন পাৰ্ক ল'ৰা ছোৱালী খেলা ধূলাৰ কাৰণে আমি নতুন এটা নতুনত্ব হিচাপে আমাৰ আকৰ্ষণীয় হ'ব ইয়াত টয় ট্ৰেইন এবাৰ উদ্বোধন হ'ব তাৰ ঠাইত আমি যিটো শিল্পকলা আমাৰ কাৰ্বিসকলে কয় আমাৰ কিবু কেলেং পিঠিৰ কেঠা পিঠিৰ কেঠেং মানে শিল্পকলা শিল্পকলাৰ কাৰণে আছুতীয়াকৈ আমি এটা তৈয়াৰ কৰিবলগীয়া এতিয়া মজিয়া তৈয়াৰ কৰিবলগীয়া হৈছে গতিকে এবাৰ আমি যিটো দেখিছোঁ সমগ্ৰ অসমত থকা বিভিন্ন প্ৰান্তৰ পৰা আমাৰ কাৰ্বিসকলক অংশগ্ৰহণ কৰিব তাৰপিছতে কাৰ্বি আংলঙত যিমানখিনি বাস কৰা বসবাস কৰা সকলো জাতি জনগোষ্ঠীবিলাকে আমাক ভাল এটা সঁহাৰি দিছে তাৰ বাবে মই কাৰ্বি কালচাৰেল ছ'চাইটিৰ সভাপতি হিচাপে সমগ্ৰ কাৰ্বি আংলঙবাসীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৱা ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখৰ পৰা 19 তাৰিখ হ'ব লাগিছিল কিন্তু দুৰ্ভাগ্যবশতঃ সমগ্ৰ বিশ্বত কৰোণা মহামাৰীয়ে যি দেখা দিছে তাৰ ফলত চৰকাৰে যিটো SOP জাৰি কৰিলে সেই SOPৰ মতে আমি 48তম কাৰ্বি যুৱ মহোৎসৱ সময়মতে আমি অনুষ্ঠিত কৰিব পৰা নগ'ল কিন্তু কাৰ্বি কালচাৰেল ছ'চাইটি কেন্দ্ৰ কমিটিৰ সিদ্ধান্ত মৰ্মে এই মাৰ্চ মাহৰ 1 তাৰিখৰ পৰা 5 তাৰিখলৈকে অনুষ্ঠিত কৰা হ'ব আৰু এই ক্ষেত্ৰত বৰ্তমানলৈকে আমাৰ আদৰণি সমিতিয়ে তেওঁলোকৰ কৰণীয় কামখিনি আমাৰ আদৰণীয় সমিতিৰ সভাপতি সম্পাদকে আদি কৰি সকলো বিষয়ববীয়াসকলে দিনে ৰাতিয়ে তেওঁলোকে কাম কৰি আছে যাৰ ফলত আজিৰ তাৰিখলৈকে 90% সম্পূৰ্ণ হৈছে বুলি মই জানিব পাৰিছোঁ আৰু সময়মতে কৰণীয় কামখিনি হৈ যাব আৰু এইখিনিতে মই ক'ব খুজিছোঁ এইবাৰ কাৰ্বি যুৱ মহোৎসৱত নতুনত্ব বুলি একো নাই তথাপিও আমাৰ কাৰ্বি কালচাৰেল ছ'চাইটিৰ জেনেৰেল কমিটি বাঢ়িছে কাৰণ কাৰ্বি আংলঙৰ বাহিৰত যিসকল কাৰ্বি আছে তেওঁলোকে এবাৰ অংশগ্ৰহণ কৰিব বিশেষকৈ অৰুণাচলৰ পৰা আহিব মেঘালয়ৰ পৰা আহিব কাছাৰৰ পৰা আহিব নগাঁও তাৰপিছত মৰিগাঁও তাৰ কামৰূপ আদিকে কৰি আমি প্ৰত্যেক বছৰে প্ৰায় 23টা জেনেৰেল কমিটি অংশগ্ৰহণ কৰিছিল কিন্তু এবাৰ 30টা জেনেৰেল কমিটি অংশগ্ৰহণ কৰিব আৰু সেই 30টা জেনেৰেল কমিটিৰ লগতে কাৰ্বি আংলঙত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলক আমি আমন্ত্ৰণ জনাইছোঁ গতিকে এইবাৰ 5,000তকৈ অধিক শিল্পীয়ে অংশগ্ৰহণ কৰিব আৰু এইবাৰ আমি মুখ্য অতিথি হিচাপে অহা 5 তাৰিখে আমি আমন্ত্ৰণ কৰিছোঁ মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু ইতিমধ্যে তেওঁ উপস্থিত থকাৰ এটা আমাক আশা দিছে আৰু আমি আশা ৰাখিছোঁ তেখেতে উপস্থিত থাকিব গতিকে এইবাৰ 48তম কাৰ্বি যুৱ মহোৎসৱ আমাৰ যি খৰচ কৰি যিটো খৰচ কৰিবলগীয়া আমাৰ যিটো বাজেট সেই বাজেট প্ৰায় 1,50,00,000 আমি ধাৰ্য কৰা হৈছে
ইতিমধ্যে কাৰ্বি আংলং অটোনমাস কাউন্সিল ফালৰ পৰা আমাক 1 কোটি টকা তেওঁলোকে যিটো অনুদান দিছে 1 কোটিৰ ভিতৰত ৰহাত কলং নদীৰ গৰাখহনীয়া কামৰ পৰিদৰ্শন কৰিলে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই শনিবাৰে পুৱা মন্ত্ৰীগৰাকী উপস্থিত হয় ৰহা গড়মাৰী 3 ফুটিৰ কলঙৰ খহনীয়া আৰু কামৰ অগ্ৰগতি বুজ লয়। উল্লেখ্য যে বিগত কেইবাবছৰৰ পৰা কলঙে গড়মাৰীৰ 3 ফুটিত খহনীয়াৰ প্ৰবল ৰূপ ধাৰণ কৰিছে। আনকি ৰহা চাপৰমুখ কামপুৰ গড়কাপ্তানী পথৰ অৰ্ধাংশ সহায় নিলে কলঙে। শেহতীয়াকৈ 4 কোটি টকা ব্যয়েৰে শিল, জিঅ'বেগ, পাৰ্কিং পাইন আদিৰ খহনীয়া ৰোধৰ কাম আৰম্ভ কৰা হৈছে আৰু এমাহৰ ভিতৰতে এই কাম সম্পূৰ্ণ হৈ উঠিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। লগতে পৌৰসভাৰ নিৰ্বাচনতো বিজেপিয়ে আশাতীত ফলাফল লাভ কৰিব বুলি কয়। পৰিদৰ্শনৰ সময়ত ৰহাৰ মাননীয় বিধায়ক শশীকান্ত দাস ডাঙৰীয়া আৰু জলসম্পদ বিভাগৰ অভিযন্তা আৰু বিষয়ববীয়াসকল উপস্থিত থাকে।